ফাইনালি আজি ৰহা বালিপা যিখনত আহি মানে বহুত ভাল লাগিছে। এইফালে চাওঁ আপোনালোকে মৰিগাঁও চেম্পিয়ন মহ ৰেডি হৈ আছে, আৰু এইফালে মৰিগাঁও নজৰুল আলী মহটো ৰেডি হৈ আছে, আৰু লগতে ঢুলীয়া পাৰ্টি আছে। ঢুলীয়া পাৰ্টি চাওক কেনেকৈ নাচি আছে, সুন্দৰ এটা পৰিৱেশ সঁচা আজি বহুত ভাল লাগিছে। আজি ৰাইজে বিৰাট ধুনীয়া আকৰ্ষণীয় যুঁজ এখন দেখা পাব। এইফালে মৰিগাঁও চেম্পিয়ন মহ পূৰা ৰেডি হৈ আছে, পূৰা মানে সজাই আছে মহটোক, আৰু ধুনীয়া মানে আকৰ্ষণীয় মহ যে মৰিগাঁও ডিষ্ট্ৰিক্টৰ ধুনীয়া এটা মহ, ৰাইজৰ কেনেকুৱা এটা ভিৰ আপোনালোকে চাই বহুত ভাল পাব। আৰু এইফালে ঢুলীয়া পাৰ্টি লগত আছে, মানে আজি সুন্দৰ পৰিৱেশৰ লগতে সুন্দৰ মহটো আজি প্ৰথমবাৰ চাগে ৰহা বালিপা আৰু লাষ্ট যিখনত ধুনীয়াকৈ দেখা পাব। বহুত আকৰ্ষণীয় আৰু বহুত ইণ্টাৰেষ্টিং ভিডিঅ', আৰু ভিডিঅ'টো আপোনালোকে ধুনীয়াকৈ চাব, স্কিপ নকৰাকৈ শেষলৈ ভিডিঅ'টো ধুনীয়াকৈ চাই থাকিব। ভিডিঅ'টো চাওক আজি আৰম্ভ কৰোঁ। আজি ৰহা বালিপা আজি যুঁজত ৰাজা বাবু বালিপা মহটো মৰিগাঁও চেম্পিয়ন মহটো ৰেডি হৈ আছে। আজি বছৰ লাষ্ট যুঁজ, ৰাইজৰ আজি আনন্দ আৰু সিমান আজি চাই ফুলি আছে। আজি মই চাই কেনেকুৱা লাগিব, ভাল লাগিব, ভাল লাগিবনে? আজি আমাৰ মূৰটো দিগিয়া পাতি দিয়া নাই, মূৰটো আছে বাৰু। এইটো মৰিগাঁও নজৰুল আলী মহটো পূৰা ৰেডি হৈ গ'ল, আৰু আজি ৰাজা বাবু মৰিগাঁও চেম্পিয়ন মহটো ওলাই আছে। কণ্টেক্ট পিছতে আপোনালোকে ফিল্ডত দেখা পাব। আজি মানে দিনটো আজি যুঁজৰ ভিডিঅ' দিম বাৰু। আজি ৰাইজৰ যিটো আনন্দ, শেহতীয়াকৈ আপোনালোকৰ ভোগালী বিহুৰ ব্যৱস্থাত আছিলোঁ, আৰু এইফালে আছে ঢুলীয়া পাৰ্টি, আৰু আজি বছৰ লাষ্ট যুঁজ বুলি ৰাইজৰ কি এটা আনন্দ, সঁচা ভাল লাগিছে। আজি যুঁজো আজি ভাল হ'ব, সুন্দৰ। এইফালে আমাৰ অনিল দা আৰু আমাৰ মৰমৰ বাপুদিদা, আৰু লগতে ঢুলীয়া পাৰ্টিক আমি ধন্যবাদ দিছোঁ। আজি প্ৰথমবাৰ ককাৰ ল'ৰা ৰাজা বাবু বালিপাৰাৰ বিখ্যাত পুতলা, আমাৰ মাজত ৰাজা বাবু আমাৰ দাদা হয়। আজি ভাল লাগিল, আজি বাপেক পুতেকক একেলগে দেখিছোঁ, যে আজি প্ৰথমবাৰ বহুত ভাল লাগিছে। আপোনাৰ আজি কেনেকুৱা, আৰু আমি ভবা নাছিলোঁ যে একেলগে বাপেক পুতেকক আমি দেখা পাম, কিন্তু ভাল লাগিল। আৰু মই যিটো বহুত ভাল লাগিছে, নিজৰ আপোন আপোন লাগিছে, ৰাইজে ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু আজি ককাৰ ওচৰত আহিছোঁ, ককা এইখন ককা ঘৰ, কাৰণ ৰাজা বাবু এয়া ককাৰ ল'ৰা হয়। ককা আজি মইতো যাব, ককাৰ আজি কি হাল মই আহিছে, হেৰি আমাৰ ঘৰত দুহাল আছে, দুহাল আছিলে, আকৌ আনিছে বাহিৰৰ পৰা, দুজাগাৰ পৰা বাহিৰৰ পৰা আনিছে, দুই তিনিহাল মই আহিছে। আজি ককাৰ ঘৰত বহুত মই, ককাক আমি ধন্যবাদ দিছোঁ। আজি ফিল্ডত ককাও যাব, ককাৰ লগত আমিও যাম, লগতে ঢুলীয়া পাৰ্টি যাব, আমি ৰাইজো যাম। আজি ৰহা বালিপা যুঁজখন বহুত উৎকৃষ্ট মানৰ খেল হ'ব, ভাল হ'ব। ককাক আমি ধন্যবাদ দিছোঁ। আৰু আজি ৰহা বালিপা ফিল্ডলৈ গৈ আছে নজৰুল আলী মুৰি মুছলিম গাঁও মহটো। আজি ৰাজা বাবুৰ ঘৰত আজি প্ৰথমবাৰ, ভাল লাগিছে। আৰু চাওক দৰ্শক চাওক মহৰ লগত, দুৱা দলৰ মেইন মানুহজন ধুনীয়া গীত গুৰি আছে। আজি আপোনালোকৰ কেনেকুৱা, কেনেকুৱা আজি আপোনালোকৰ, ভাল আজি বছৰ লাষ্ট যুঁজ বুলি, ঠিক আছে, ভাল লাগিছে ৰাইজক লগ পাই। ফাইনেলি আজি ৰাজা বাবুৰ মৰিগাঁও চেম্পিয়ন মহটো ৰেডি হৈ গৈছে, ফিল্ডলৈ নিয়া হ'ব। আৰু আজি ৰাজা বাবুৰ চেম্পিয়ন মহটো চাবলৈ ৰাইজৰ কেনেকুৱা এটা ভিৰ, ভাল লাগিছে, বছৰ লাষ্ট যুঁজ। ফাইনেলি আজি ৰাজা বাবুৰ চেম্পিয়ন মৰিগাঁও মহটো ফিল্ডলৈ নি থকা হৈছে, আৰু ৰাজা বাবুৰ চেম্পিয়ন মহটোৰ লগতে দৰ্শক চাওক, আৰু ঢুলীয়া পাৰ্টিক আমি ধন্যবাদ দিছোঁ। Oh, my God.
মোৰ মনটো রাজা বাবু চ্যাম্পিয়ন মডু তে আজি রহা বালিপাড়া ফিল্ডল নি দগা হইছে আর আজি রাখিব পারা হয় না মডু সব আজি মরিগাঁও চ্যাম্পিয়ন রাজা বাবু মত রাখিব পারা নাই চাওক তো আজি কেনেকুৱা উৎপাত চাওক তো আজি সঁচাই বহুত ভাল লাগিছে মরিগাঁও চ্যাম্পিয়ন রাজা বাবুর মতো ফাইনালি ফিল্ডলৈ গৈ আছে আর এয়া চাওক মালিকক চাওক আজি মালিকক বহুত ভাল লাগিছে রাইজৰ বাবে ভিডিওতে বহুত কষ্ট হৈছে তে মহৰ আগে আগে চাওক তে রাইজে ভিডিওটো চাই কেনেকুৱা পায় আপোনালোকে কমেন্ট কৰিব তে আজি মহৰ লগত অহা সমূহ ৰাইজক ধন্যবাদ দিছোঁ তে বহুত ছাপোৰ্ট কৰিছে মহৰ লগত ৰাইজ চাওক খালি আহিছে আর এখানে মালিকক চাওক মরিগাঁও চ্যাম্পিয়ন রাজা বাবু চাওক আজি কি ধুনিয়া এটা রূপত আছে বছর লাস্ট যুজ আর রাইজর কেন একটা ভিড় চাওক মরিগাঁওর নজরুল আলী মতো
আৰু আজি মটো যুজা হ'ব অনিল দা নামত তেওঁ মহৰ মালিক আছে অনিল দা আজি কেনেকুৱা ভাল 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 মই সকল লগতে আৰু আজি মহৰ লগত আহাৰ আজি কেনেকুৱা লাগিছে আজি ভাল লাগিছে আজি ছেকেণ্ডখন যুজ থাকে ইয়াৰ হ'ব